এই আদি ভিত্তিতে তেখেতে নামঘোষা গ্রন্থর শুভারম্ভ করে কখুহা বনরে আবরি থকা যেটু মানে স্বর সেই স্বরটি হয়েছে সুন্দরী দিয়া। মহাপুরুষ শ্রী শ্রী মাধবদেব গুরুজনার বসতি স্থান সুন্দরী দিয়ালৈ আমি আহিল। সুন্দরী দিয়া সত্র বা সুন্দরী দিয়া নামটোর সৃষ্টি কেনেকৈ হল, গুরুজন ইয়াত কেনেকৈ আহিল, এনে আর কিছু প্রশ্নের উত্তর বিচারি আমি আহিল আজি ডিম্বেশ্বর মেধি স্যারের ঘরলৈ। হ্যালো ফ্রেন্ডস, আজি মই উপস্থিত আছো এজন বিশেষ ব্যক্তির ঘরত। তেখেত হৈছে অসমীয়া লোক সংস্কৃতির সাধক আর সত্রীয় সংস্কৃতির সাধক। কর্মসূত্রে বঙাইগাঁও ডায়েটর জ্যেষ্ঠ প্রবক্তা হৈছে ডিম্বেশ্বর মেধি স্যার। তেওঁৰ ঘর হৈছে সুন্দরদিয়াত আর সুন্দরদিয়া হৈছে শ্রী শ্রী মাধবদেব গুরুজনার বসতি স্থান। আর এই স্থানতে গুরুজনাই 14 বছর কাল আসে। আর যেহেতুকে সুন্দরদিয়া এই ঠাইখিন মহাপুরুষ শ্রী শ্রী মাধবদেব গুরুজনাই আসে, গতি এই ঠাইখিনির কিছু বিশেষত্ব আছে। মই সকলো কথা মই স্যারের পর আজি জানিম। তো মই স্যারক পথমে মই অভিনন্দন জ্ঞাপন করছো। নমস্কার। তো স্যার, মই আপনার প্রথম প্রশ্নটো করব খুঁজেছো। সুন্দরদিয়া যেটু শব্দ বা সুন্দরদিয়া যেখিনি ঠাই, এই সুন্দরদিয়া ঠাইখিনি সুন্দরদিয়া শব্দটো কেনেকৈ আহিল? এই আমার কথাগুরু চরিতমতে সুন্দরদিয়া নামৰ এটা বুৎপত্তি আছে। মহাপুরুষ মাধবদেব যেতিয়া নাৱৰে ফটিয়াই আহিছিল, ফটিয়াই আহোঁতে এই ঠাইখন সুন্দর দেখি তেখেতে রবলৈ প্রথমতে প্রয়াস করেছিল। কিন্তু লগত গুরুজনা আছিল, গুরুজনাই কিন্তু মাধবদেবক এই ঠাইত রোয়ারপরা বারণ করেছিল। গুরুজনার এটা যুক্তি আছিল যে এই ঠাইখন ভাল, কিন্তু এই ঠাইখন অলপ রাহিসার ঠাই। রাহিসার এই কারণে যে ইয়াত সুন্দরী নারী বা তেনেকুৱা বিষয় আসক্তি লোক আছে, গতিকে এতিয়া তুমি আহিব নালাগে। তারপর গুরুজনাই গৈ উভতি গৈ লুইতেরে এনেকৈ উভতি গৈ আমার সোনপৰা পায় গৈ, তেতিয়া মাধবদেব অহা নাছিল। কিন্তু গুরুজনার বৈকুণ্ঠ প্রয়াণর পিছত মাধব গুরুজনা 1570 খ্রিস্টাব্দত গণককুচিরপরা সুন্দরদিয়ালৈ আহিছিল। মাধবদেবে তেতিয়া গুরুআইক কৈছিল যে মোক গুরুজনে বারণ কৰিছে, মই সুন্দরদিয়ালৈ কেনেকৈ যাম, যে নাই তুমি মোক কি বুলি ভাবা, মই আপোনাক মাতৃ বুলি ভাবো, গতিকে গুরু তোমার পিতৃ সদৃক, পিতৃয়ে মানা করা কথাখিনি মই মাতৃ হৈ তোমারপরা উঠাই লৈছো, তুমি সুন্দরীত থাকা, সুন্দরীদিয়া ভাল ঠাই, সুন্দরীদিয়াত যি কারণে গুরুজনে তোমাক বারণ করেছিল সেই কারণটি তোমাক একো অনিষ্ট করব নয়, মই জানো তুমি সন্ত পুরুষ, গতি তাত তুমি থাকিলে তুমি মোর ইয়াত খবর বাতর লওয়াতো সুবিধা হব আর গুরুজনার ধর্ম প্রচার করবলে তুমি সুবিধা পাবা। আর গুরুচরিত মতে সুন্দরীদিয়া নামৰ উৎপত্তি হৈছে এটা মানে বুৎপত্তিগত অর্থ আছে, যে সুন্দর যোগ দিয়া, সুন্দর দেখিবলৈ সুন্দর দিয়া স্বর বা চাপৰি, কহুয়া বনের আবৃত্তি, কহুয়া বনরে আবরি থকা যেটু মানে স্বর সেই স্বরটি হৈছে সুন্দরীদিয়া। এই সুন্দরদিয়া গুরুজন এফাকেই মানে ফকরা মাতিছিল, দীঘলে বহলে স্থান অতি অনুপম, এটাকে প্রসিদ্ধ বইলা সুন্দরীদিয়া। আর একটা কথা কোনো কোনোয়ে মৌখিক চরিত্রত কয়, স্থান সুন্দর, জল সুন্দর, আর সুন্দর নারী, এটাকে স্থানের নাম ভৈলন্ত সুন্দরী, সেইটো এটা আমার বুৎপত্তিগত অর্থ হিসাবে পোৱা যায়। যেতিয়া মাধবদেব গুরুজনাই ইয়ালৈ আহিছিল, তেও ইয়াত কিমান বছর আছিল আর ইয়ার পৰা তেও ইয়াত তেও কি কি কাম করেছিল? মহাপুরুষ মাধব গুরুজনা ইয়াতে আহি 14 বছর ছমাহ আছিল। প্রথমতে সুদীর্ঘ 14 বছর আছিল, তারপিছত তেও কিছু সময়ের কারণে ইয়ারপরা পুনের বরপেটালৈ গুছি গৈছিল, তারপিছত পুনের কিন্তু 6 মাহ আহি ইয়াত আছিল। সেই কারণে কোৱা হয় যে মাধব গুরুজনা ইয়াত 14 বছর ছমাহ আছিল, 14 বছর ছমাহ নিবাসর স্থান সুন্দরীদিয়া সত্র। এতিয়া গুরুজনাই ইয়াতে আহি প্রথমতে আমার ইয়াৰে এই ভূস্বামী অর্থাৎ জমিদার ক্ষীরামরল তাত থাকিবলৈ লয়। ক্ষীরামরল এজন সেই সময়ত প্রতিপত্তিশালী লোক, তেখেতর পুত্র মাধব মরল, সেই মাধব মরল লগত মাধবদেবর সখিত্ব আছিল। মাধবদেব প্রথম আহি এই ক্ষীরামরল বাড়িত আশ্রয় লয় আর এই ক্ষীরামরলর বাড়িতেই এই আদিভীতি আমার স্থাপিত হয়েছে। এই আদিভীতিটো আসলতে
মহাপুৰুষ মাধৱদেৱৰ ভাগিন ৰামচৰণৰ পিতৃভেটি। ৰামচৰণৰ পিতৃ হ'ল ৰামদাস আটা, গয়াপানী। গয়াপানী শেষত ৰামদাস বুলি কয়। এই গয়াপানী আমাৰ সত্ৰীয়া সাহিত্যত এনে এটা চৰিত্ৰ যি চৰিত্ৰৰ বাবে মাধৱদেৱে, মহাপুৰুষ মাধৱদেৱে এটা সম্পূৰ্ণ মানে নতুন জীৱন পাইছিল। আৰু শংকৰ গুৰুৰ ওচৰত গুৰুৰো গুৰু তাৰ দাসৱ হৈ লওঁ আমি এই ভাৱধাৰা তেখেতে প্ৰকট কৰি গোটেই পৃথিৱীতে তেখেতে নামঘোষাৰে নিজৰ এই কাৰ্য সম্পাদন কৰিছিল। আৰু মহাপুৰুষ মাধৱদেৱে ইয়াত থাকি প্ৰথমতে এই মই কৈছোঁ যে মাধৱদেৱ ৰামদেৱৰ ঘৰত থাকিবলৈ লয়। মাধৱদেৱৰ ভগ্নী হ'ল উৰ্বশী, উৰ্বশীৰ পুত্ৰ ৰামচৰণ, এই ৰামচৰণ ঠাকুৰ। এই ৰামচৰণৰ গৃহত মাধৱদেৱে আছিল আৰু প্ৰথম যিটো ঘৰত আছিল সেই ঘৰটো ইয়াত আদিভিটি হিচাপে চিহ্নিত হৈছে। আদিভিটিটো আমাৰ ইয়াতে আছে, মূল নামঘৰৰ পূবপিনে অৱস্থিত। এই আদিভিটিতে তেখেতে নামঘোষা গ্ৰন্থৰ শুভাৰম্ভ কৰে। আচলতে যিটো মূল কীৰ্তনঘৰ, সেই কীৰ্তনঘৰটো আচলতে প্ৰথমতে এই বৰুৱা বংশৰ অৰ্থাৎ ক্ষীৰা মৰলহঁতৰ ঘোঁৰাশাল আছিল। মহাপুৰুষ মাধৱদেৱৰ অনুৰোধত এই ঘোঁৰাশালটো কীৰ্তনঘৰলৈ পৰিৱৰ্তিত কৰিব দিয়ে আৰু সেই কীৰ্তনঘৰটো আজিৰ যিটো কীৰ্তনঘৰ সেইটো মাধৱ মৰলৰ এইটো ঘোঁৰাশাল। এই ঘোঁৰাশালত বৰ্তমানৰ কীৰ্তনঘৰ অৱস্থিত। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে এই আদিভিটিতে নামঘোষা গ্ৰন্থৰ শুভাৰম্ভ কৰে। যদি আমি মহাপুৰুষ মাধৱদেৱৰ এই কাৰ্যখিনিৰ প্ৰামাণিক তথ্য হিচাপে লওঁ তেতিয়া ডক্টৰ উপেন ৰেখাৰু ছাৰৰ যিখন কথা গুৰুচৰিত সেইখনেই প্ৰামাণ্য গ্ৰন্থ হিচাপে আজিকো প্ৰতি সত্ৰ সমাজৰ যি পণ্ডিত মানুহ তেওঁলোকে গণ্য কৰে। তাত 233 পৃষ্ঠাত আছে যে গুৰুজনে ক্ষীৰামৰলৰ পাত গোহালিতে নামঘোষাৰ গ্ৰন্থৰ লিখিছে। অৰ্থাৎ আমি নামঘোষাখনৰ 1000 শ্লোক পাওঁ, সেইকাৰণে 1000ই ঘোষা। 1000 শ্লোকৰ 4 সমান গুৰুজনাই আন আন গ্ৰন্থৰ পৰা লৈছে, বাকী 6 তেখেতৰ নিজা পদ। নামঘোষাখনৰ 6 পদ সম্পূৰ্ণ গুৰুজনাৰ নিজা, আৰু এই নিজা পদৰ শুভাৰম্ভণি কৰিছিল সুন্দৰীদিয়া সত্ৰত। তাৰমানে নামঘোষাৰ আমি যি নামঘোষা মাধৱদেৱৰ ৰচনা নামঘোষা, সেই নামঘোষাৰ সৃষ্টি আৰম্ভটো সুন্দৰীদিয়া সত্ৰত। বেছিভাগ অংশই সুন্দৰীদিয়াত ৰচিত। আৰু গুৰুজনাই বৰপেটা সত্ৰলৈ গৈছিল, ভেলাদুৱালৈ গৈছিল, গতিকে যাওঁতে গোটেই ঠাইখিনিতে তেখেতে কি কৰিছিল, থাকোঁতে ঘোষাৰ বিভিন্ন পদ লিখিছিল, কিন্তু সৰহসংখ্যক ঘোষা আমাৰ সুন্দৰীদিয়াত লিখিছিল। নামঘোষাখন কমপ্লিট মানে কোন ঠাইত মানে কৰিলে তেখেতে? কমপ্লিট কৰিলে ভেলাদুৱাত কৰিছিল, ভেলাদুৱাত কমপ্লিট কৰিছিল। কিন্তু মানে আৰম্ভণি, শুভাৰম্ভণি আৰু বেছিভাগ ঘোষা ইয়াতে লিখিছিল সুন্দৰীদিয়াত। আৰু এই কথাটো ডক্টৰ মহেশ্বৰ নায়ক ছাৰ আৰু ডক্টৰ সত্যেন্দ্ৰ নাথ শৰ্মা ছাৰে তেওঁলোকে স্বীকাৰ কৰি গৈছে। তেওঁলোকে প্ৰমাণ সহকাৰে কৈছে যে মহাপুৰুষ মাধৱদেৱে সুন্দৰীদিয়া সত্ৰতেই নামঘোষাৰ শুভাৰম্ভণি কৰে। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে নামঘোষাৰ আৰম্ভণি এই সুন্দৰীদিয়া সত্ৰতে কৰিছিল বা সুন্দৰীদিয়া ঠাইত কৰিছিল। এতিয়া নামঘোষাৰ উপৰিও আৰু কি এনে কাম কৰিছিল যি যাৰ কাৰণে আজি সুন্দৰীদিয়া যিটো অঞ্চল বা যি ঠাইখিনি এটা বিশেষ স্থানত মানে উপনীত হৈছে? সেইটো হয় যে যি সত্ৰ সংস্কৃতিৰ ইতিহাসত সুন্দৰীদিয়াই বিশেষত্ব দাবী কৰিব পাৰে। এইকাৰণেই মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰুজনাই একশৰণ হৰিনাম ধৰ্মৰ যি দোলেৰে গোটেই অসমবাসীক জাতি ধৰ্ম ভাষা নিৰ্বিশেষে বান্ধিবলৈ প্ৰয়াস কৰিছিল তাক নতুন মাত্ৰা দিছিল মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে। এক কথাত ক'বলৈ গ'লে এই সুন্দৰীদিয়া সত্ৰৰ পৰাই একশৰণ হৰিনাম ধৰ্ম জনগণৰ ধৰ্ম কৰাত আগভাগ লৈছিল মহাপুৰুষ মাধৱদেৱে। তেখেতৰ সুসংগী নাৰায়ণ দাস ঠাকুৰদাতা, চিৰামাতা ইত্যাদি ইত্যাদি ভকতসকলৰ সহযোগত নামঘোষা লিখাৰ উপৰিও মহাপুৰুষ গুৰুজনে ইয়াত কেইবাটাও বিশেষ বিশেষ কাম কৰিছিল, যাৰ নেকি আমি এটা উল্লেখ কৰিব পাৰোঁ। আমাৰ মহাপুৰুষীয়া ধৰ্মত মহিলাসকলক আইসকল বুলি সম্বোধন কৰা হয়। এই আইসকল প্ৰথমতে আইসকল বুলি সম্বোধন কৰা সৃষ্টি সুন্দৰীদিয়াত। যেতিয়া মহাপুৰুষ মাধৱদেৱে আইসকলক আই বুলি সম্বোধন কৰিছিল তেতিয়াৰ পৰাই আমাৰ এই সত্ৰত
মহিলাসকলক আইসকল বুলি কোৱা হয় আৰু এতিয়াও সত্ৰত আইসকলক আগস্থান দিয়া হয়। আইসকলৰ প্ৰসংগ হোৱাৰ পিছতেই আমাৰ বাপুসকলে অৰ্থাৎ ভকতসকলে প্ৰসংগ কৰে আৰু এই আই মাতৃ বোলাৰ ওপৰত তেওঁ মহিলাক এটা বিশেষ মান্যতা দিছিল আৰু সেই মান্যতা মহাপুৰুষ মাধৱদেৱেই প্ৰদান কৰিছিল। মালা নিৰ্মালী দি তেওঁ আই বুলি সম্বোধন কৰা প্ৰথাটো প্ৰথম আৰম্ভ হয় সুন্দৰীদিয়া সত্ৰত। আৰু এটা ঐতিহ্যৰ কথা আছে, যেতিয়া আমাৰ ইয়াতে বৰ্তমান নামঘৰত যিটো মঠ, সেই মঠটো তাতে এডাল প্ৰকাণ্ড অশ্বত্থ বৃক্ষ আছিল, অৰ্থাৎ ভাল আহত গছ আছিল। সেই আহত গছ জোপাৰ তলত বহি ভকতসকলে প্ৰশংসা কৰিছিল। এদিন মহাপুৰুষ মাধৱদেৱে প্ৰসংগ দি কৰি থাকোঁতে এই নামৰ চেওত থাকিব নোৱাৰি মানে গছডালৰ ডালবিলাক কঁপি উঠিছিল। তেতিয়া গুৰুজনাই ভকতসকলক কৈছে, তোমালোকে নাম নেৰিবা, মোৰ মহাপৰম ব্ৰহ্ম আহিছে, ভগৱান শ্ৰীকৃষ্ণ আবিৰ্ভাৱ হৈছে, গৰুৰ স্কন্ধে আবিৰ্ভাৱ হৈছে। তেনেকৈ কোৱাত খন্তেক পাছতে কি হ'ল, ডালডাল ভাগি পৰিল। তেতিয়া গুৰুজনে কৈছে যে তোমালোকে ভালকৈ তোমালোকে নামৰ শাৰী পাতি বহা নাই, তোমালোকে চিধা চিধি বহা নাই, তোমালোকে খেলি মেলিকৈ বহিছা, গতিকে আমি গুৰু আসনখন স্থাপন কৰিব লাগিব আৰু গুৰু আসনৰ মাজত ভগৱান বহাৰ কাৰণে আমি এটা নামৰ শাৰী কৰিব লাগিব। তেখেতে তৰ্জনী আঙুলিৰে ধুনীয়াকৈ এটা কি কৰি দিছে, তেওঁ এটা নামৰ শাৰী কৰি দিছে। সেই দিনৰ পৰা সুন্দৰীদিয়া সত্ৰত নামৰ শাৰী হ'ল আৰু এই সুন্দৰীদিয়া সত্ৰৰ নামৰ শালী মহাপুৰুষে আন সত্ৰসমূহলৈও বিয়পি পৰিল। ডিম্বেশ্বৰ মেধিচাৰী লিখা কেইবাখনো কিতাপৰ ভিতৰত আমি দুখন কিতাপ চালোঁ। এখন হৈছে সুন্দৰীদিয়া সত্ৰ আৰু ঐতিহ্য, এটি বিহংগম দৃষ্টি, য'ত আপুনি জানিব পাৰিব সুন্দৰীদিয়া সত্ৰৰ তথ্যভিত্তিক বহুতো নজনা কথা। আৰু আনখন হৈছে লোক সংস্কৃতিৰ লেচেৰি বুটলা, ইয়াত অসমীয়া লোক সংস্কৃতি আৰু সত্ৰীয়া সংস্কৃতিৰ বহুতো নজনা কথা পঢ়িব পাৰিব। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ গুৰুজনাৰ বসতি স্থান সুন্দৰীদিয়াৰ এয়া আছিল প্ৰথমটো ভিডিঅ'। অতি সোনকালে আপোনালোকৰ মাজলৈ লৈ আহিম আন এটি ভিডিঅ', য'ত মেধি ছাৰৰ পৰা জানিম আৰু কিছু নজনা কথা।